মূল্যবৃদ্ধিয়ে জুৰুলা কৰা সৰ্বসাধাৰণৰ ওপৰত পুনৰ ৰামটাঙোন গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলত বৃদ্ধি পালে চিকিৎসা ব্যয় পঞ্জীয়ন মাচুলৰ পৰা আৰম্ভ কৰি 105টা পৰীক্ষাৰ মাচুল বৃদ্ধি কৰা হ'ল বৃহস্পতিবাৰৰ পৰা জিএমচিএইচত বৃদ্ধি পাইছে মাচুল চৰকাৰৰ সিদ্ধান্ত অনুসৰি জিএমচিএইচৰ 100% পৰ্যন্ত মাচুল বৃদ্ধি কৰা হৈছে যকৃত বৃক্ক প্ৰটিন এলকহল আদি পৰীক্ষাৰ মাচুল বৃদ্ধি পালে বৃদ্ধি পালে পেথলজি মাইক্ৰবায়লজি আদিকে ধৰি মুঠ 105টা বিভাগৰ পৰীক্ষাৰ মাচুল ইয়াকে লৈ সৃষ্টি হৈছে তুমুল প্ৰতিক্ৰিয়াৰ তাৰ পিছতো জিএমচিএইচ কৰ্তৃপক্ষৰ গা এৰা দিয়া মন্তব্য 22 বছৰৰ পিছতহে মূল্য বৃদ্ধি পাইছে সামগ্ৰীৰ মূল্য 4 গুণ পৰ্যন্ত বাঢ়িছে মাৰ্কেট ৰেট চাইহে মূল্য বৃদ্ধি কৰা হৈছে কলে জিএমচিএইচৰ অধীক্ষক ডক্টৰ অভিজিৎ শৰ্মাই 2002 চনত আমাৰ ৰেটটো বাঢ়িছিল তাৰপিছত আজি আফটাৰ 22 ইয়াৰ্ছ ৰেটটো বাঢ়িছে এতিয়া কথাটো হ'ল মষ্ট ইম্পৰ্টেণ্ট কথা মই পাৰ্চেণ্টেজ হিচাপে কোৱা নাই মই দেৰ হেজ টু বি এ ৰেচনেল সেই ৰেচনেলি আমি ৰেটখিনি আমাৰ কমিটিয়ে বহি পেলাই চাইছে এতিয়া ফৰ এক্সাম্পল আগতে হেমগ্ল'বিনটো 20 টকা বা 30 টকা আছিল 200 ৰুপিজ হেমগ্ল'বিনত বঢ়োৱা গৈছে চিমিলাৰলি ব্লাড চুগাৰটো আগতে 30 টকা আছিল এতিয়া 60লৈ বঢ়াই দিছোঁ ৰিয়েজেণ্টৰ 2002 চনৰ ৰেট আৰু এতিয়াৰ ৰেট যদি কৰে 4-fold 4 গুণ বাঢ়িছে সেইকাৰণে ৰেচনেলি আমি বস্তুখিনি আমাৰ কমিটিয়ে চাই পেলাই ৰেচনেলি আমাৰ বস্তুখিনি ৰেটছখিনি লাষ্ট 6 মান্থছ ইভেলুৱেট কৰি মাৰ্কেট ৰেট চাই পেলাই এইটো বঢ়োৱা গৈছে মেচিন সকলো একেই আমি কেনেকৈ লোকচানত দিম চৰকাৰে কৈছে আত্মনিৰ্ভৰশীল হ'ব লাগে 900 পৰা 1200 টকালৈকে LFT লিভাৰ ফাংচন টেষ্ট এতিয়া মানুহ এজনে আপুনি নিজে ভাবক 40 টকাত কোৱালিটি অফ টেষ্ট কি ধৰণৰ কোৱালিটি অফ টেষ্ট বিকজ ৰিয়েজেণ্টছটো চব একে মেচিনছবোৰ চব একে তেতিয়া আমি কেনেকৈ লছত দিওঁ আমি লছত দি আছিলোঁ কিন্তু এতিয়া গভৰ্ণমেণ্ট হেজ গিভেন এ ভেৰি গুড ডাইৰেকশ্যন কি ছেল্ফ চাফিচিয়েঞ্চি হ'ব লাগে এনেদৰেই ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ৰ সৈতে তুলনা কৰি মাচুল বৃদ্ধিৰ যুক্তি দিলে চিকিৎসালয় কৰ্তৃপক্ষই কিন্তু প্ৰতিটো ক্ষেত্ৰতেই জনসেৱা জনসাধাৰণৰ হিতৰ বাবে কাম কৰি অহাৰ দাবী কৰি আহিছে মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰীকে ধৰি ৰাজ্যৰ প্ৰতিজন মন্ত্ৰী শাসকীয় দলৰ নেতা বিধায়কে ইফালে জিএমচিএইচৰ পৰিৱেশক লৈও সৰ্বসাধাৰণৰ প্ৰশ্ন চিকিৎসালয় কৰ্তৃপক্ষক চিকিৎসালয় চৌহদৰ কৰ্দৈজ্যময় পৰিৱেশ প্ৰতিটো ৱাৰ্ডত চিকিৎসাধীন ৰোগীৰ দুৰৱস্থাও এবাৰ চাওক ব্যুৰো ৰিপৰ্ট DY 365